নমস্কাৰ শ্ৰোতাবৃন্দ, 1998 চনৰ 4 জানুৱাৰী তাৰিখে দৈনিক জনমভূমিত প্ৰকাশিত হৈছিল মোৰ এটি গল্প পৰজীৱী। এই গল্পটিলৈ মই আজি আপোনালোকৰ মাজলৈ আহিছোঁ। গল্পৰ নাম পৰজীৱী। এই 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 চাবা চাবা চাবা, পিছৰ ছিটত বহা জুনুকাৰ আতংকমিহলি সাৱধানবাণী শেষ হোৱাৰ আগতেই দেহৰ সমস্ত শক্তি প্ৰয়োগ কৰি ফুটব্ৰেকত হেঁচা দিলোঁ। পকী ৰাস্তা আৰু চকাৰ মাজৰ ঘৰখনে সৃষ্টি কৰা এক বিশেষ শব্দৰ অন্তত স্কুটাৰখন নিজে নিজে ৰৈ গ'ল। ঈশ্বৰৰ কৃপাত যেনিবা পিঠিত প্লাষ্টিকৰ কেৰি বেগ, পেলাই দিয়া বটল আদিৰে পৰিপূৰ্ণ এটা প্ৰকাণ্ড বস্তা লৈ স্কুটাৰৰ আগেদি দৌৰ মৰা কেতুমণি কোলাবৰণৰ অকণমানি ল'ৰাটো খুন্দিবৰ পৰা স্কুটাৰখন বচালোঁ। কিন্তু ইতিমধ্যে স্কুটাৰৰ আগচকাই ৰাস্তাৰ কাষত ৰখাই থোৱা চাইকেল এখন ধৰাশায়ী কৰি তাৰ পিছচকাৰ ওপৰত সদম্ভে অৱস্থান কৰিলেগৈ। আৰু প্ৰায় লগে লগে চাইকেলৰ পিছচকায়ো স্কুটাৰৰ আগচকাৰ খুন্দা সহিব নোৱাৰি অসমীয়াৰ 4 আৰু ইংৰাজীৰ 8 সংখ্যাটোৰ আকৃতি ধাৰণ কৰিলে। চাইকেলৰ ওপৰৰ পৰা যেনে তেনে নমাই আনি স্কুটাৰখন ষ্টেণ্ড কৰি থওঁ মানে আমাৰ চাৰিওফালে উৎসুক দৰ্শকৰ সংখ্যা এজন দুজনকৈ বাঢ়িবলৈ ধৰিলে। এই মানুহবোৰ আন কাম নাই নেকি বাৰু? ইমান সময় যেন এই ঘটনাটোৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল আৰু এতিয়া ঘটনাটো ঘটাৰ লগে লগে ৰং চাবলৈ চাপি খুচি আহিছে। মুখৰ ভিতৰতে ভোৰ ভৰাই পৰি থকা চাইকেলখন তুলি কোনোমতে ফুটপাথৰ কাষতে আওজাই থৈ চাইকেলৰ গৰাকীৰ সন্ধানত ইফালে সিফালে চাবলৈ লাগিলোঁ। বাহিৰৰ ঠাইবিলাকত দেখোন মানুহ এটা সন্মুখতে মৰি পৰি থাকিলেও মুহূৰ্তৰ বাবে চাবলৈও কাৰো আহৰি নাই। আমাৰ ইয়াতে আকৌ সাপ নচোৱা মানুহটোৰ চাৰিওফালে এজাক মানুহ, চিঞৰি চিঞৰি দৰৱ বেচিবলৈ বহা মানুহটোৰ চাৰিওফালে এজাক মানুহ, বান্দৰ নাচ দেখুওৱা মানুহটোৰ বান্দৰ আমি চাবলৈও এজাক মানুহ, মুঠতে য'তে ত'তে অনাহকত গোট খোৱা মানুহৰ একো একোটা জুম। দেখিলে এনেকুৱা লাগে যেন এনেদৰে গোট খোৱা প্ৰতিজন উৎসুক দৰ্শকৰ হাতত আছে অফুৰন্ত সময়। সেই কোট কেনেকৈ খৰচ কৰিব তাৰ একো আদেশ নাপায়। ঘোষখোৰ অফিচাৰৰ পুতেকে খৰচ কৰা টকাৰ দৰে য'তে ত'তে খৰচ কৰিছে সময়। মনতে কথাবোৰ ভাবি থাকোঁতেই মন কৰিলোঁ ওচৰৰ পুলিচ পইণ্টৰ কাষৰ পৰা বগা পোচাক পিন্ধা এজন পুলিচ টোপাক আৰু হাঁহাদি মোৰ ফাললৈকে আহি আছে। হে প্ৰভু, য'তে বাঘৰ ভয় ত'তে ৰাতিও হয়, এই পুলিচ পইণ্টৰ ওচৰতহে এইখন পৈনাল হ'বলৈ পালেনে, মনতে ভাবিলোঁ। এই কি হৈছে ইয়াত, আপোনালোক আঁতৰকচোন এইখিনিৰ পৰা। আৰে দেখা নাই, গাড়ী ঘূৰাই যাবলৈ দিগদাৰ হৈছে। আচ্ছা, স্কুটাৰৰ মালিক কোন? পুলিচজনে আহিয়ে একেলগে বহুত কথা কৈ এনেকুৱা ব্যস্ত হৈ দেখুৱালে যেন সমগ্ৰ পৃথিৱীৰ যান বাহনৰ নিয়ন্ত্ৰণৰ দায়িত্ব তেওঁৰ হাততেই ন্যস্ত। এক ছেকেণ্ডৰ বাবে কিবা অলপ হেৰ ফেৰ হ'লেই স্বয়ং পৃথিৱীখনেই যেন নিজ কক্ষপথৰ পৰা খহি আহি অন্য পথেৰে গতি কৰিবলৈ ল'ব। ইতিমধ্যে তেওঁ আহি মোৰ সন্মুখত হাজিৰ হ'ল। মোক দেখিয়েই তেওঁ স্কুটাৰৰ কাগজ পত্ৰ আৰ চি আদি লৈ হুলস্থুল লগালে। কিন্তু কাগজ পত্ৰটো বাদেই মোৰ হাতত স্কুটাৰ চলোৱাৰ লাইচেন্সখনেই নাই। হেৰাবৰে আজি 3 মাহ হ'ল, এলাহতে এতিয়ালৈকে বনোৱাও হোৱাগৈ নাই। আৰু মইনো কেনেকৈ জানো যে কেতিয়াবা এনেকুৱা বিপদত পৰিব লাগিব? সেই সময়তে যেনিবা মোৰ মনত এটা বুদ্ধিৰ উদয় হ'ল। পুলিচজনক অলপ আঁতৰলৈ মাতি নি কিছু সময় কথা বতৰা পাতি 2টামান টকা টেৰাৰ জেপত ভৰাই দিলোঁ। খমখমীয়া নোটৰ যাদুকৰী শক্তিয়ে মুহূৰ্ততে তেওঁৰ মুড, কথা কোৱাৰ সুৰ সকলো সলনি কৰি পেলালে। ৰৈ থকা মানুহখিনিক 2 এটা কথা কৈ হুইচেলটো 2বাৰমান জোৰেৰে বজাই তেওঁ সেইখিনিৰ পৰা আঁতৰ হ'ল। হওক, তেওঁ এটা বিপদৰ পৰা সাৰিলোঁ। কেতিয়াবা চাইকেলৰ গৰাকী আহি আকৌ কি বিহু দেখুৱাইহি, মনতে ভাবি দীঘলকৈ উশাহ এটা লৈ পুনৰ স্কুটাৰৰ কাষলৈ খোজ ল'লোঁ। ইতিমধ্যে আগৰ দৰ্শকৰ সিংহভাগ তাৰ পৰা আঁতৰিছে আৰু তাৰ ঠাইত খন্তেক সময়ৰ বাবে ৰৈ কিনো হৈছে চাই যোৱা ধৰণৰ 2 এজন মানুহ গোট খাইছেহি। ইমানবোৰ মানুহৰ মাজত হ'লে এজনো চিনাকি মানুহ মোৰ চকুত নপৰিল। ইতিমধ্যে দৰ্শকৰ মাজত পুলিচ আৰু যান বাহন নিয়ন্ত্ৰণ আদি বিষয় লৈ উত্তপ্ত আলোচনা আৰম্ভ হৈ গ'ল। এইবোৰ চব মাহ খোৱা বান্দৰ বুজিছে, তাহাঁতি আমাৰ নিচিনা সাধাৰণ মানুহকেইটা, ৰিক্সাৱালা, ঠেলাৱালা আৰু ফুটপাথৰ দাঁতিত বহা নিমাখিত শাক পাচলি বেপাৰীকেইটাৰ ওপৰতহে বৰমতা ওলায়। কিন্তু ট্ৰাক ষ্টেণ্ডৰ সন্মুখত মাজ ৰাস্তাত পথালি দি থকা মাৰোৱাৰী গুদামত মাল ভৰাবলৈ অহা ট্ৰাককেইখন
আৰু মাছ ৰাস্তাত ৰখাই যাত্ৰী উঠা নামা কৰা প্ৰাইভেট বাছকেইখন তাহাঁতৰ চকুত নপৰে, এজনে কোৱা শুনিলোঁ। ক'ত পৰিব চকুত? সেইবোৰৰ পৰা পোৱা নিয়মিত কমিছনে তাহাঁতৰ চকুত কাপোৰ বান্ধি থয়, আন এজনে ক'লে। মোৰ কিন্তু সেই সময়ত কাৰো কথালৈ কাণ দিবলৈ মন যোৱা নাই। ইপিনে জুনুকৰ অৱস্থাও তথৈ বছ, ভয়তে মুখ শুকাই টেমি যেন হৈছে। কিহে পাইছিল বাৰু মোক এই আপদি এখন চলাই ফুৰিবলৈ আহিবলৈ? এইখন হাতেৰে নচোঁ বুলিতো কেতিয়াবাই কাণত ধৰিছিলোঁ। নিজৰ লগতে স্কুটাৰখনৰ ওপৰতো ভীষণ খং উঠিল মোৰ। স্কুটাৰৰ নামত যিখন চলাই আহিছোঁ সেইখন বনোৱা কোম্পানীটো বন্ধ হ'বৰে কিজানি এযুগমান হ'ল। দূৰ সম্পৰ্কীয় মামা এজনে কোনোবা মেকানিক এজনৰ পৰা কিনিছিল স্কুটাৰখন। পাছত ইয়াৰ পৰা বদলি হৈ আন ঠাইলৈ যোৱাত সেইখন নিবলৈ মন নকৰি আমাৰ ঘৰতে থৈ গ'ল। তেতিয়াৰ পৰাই নাই মোমাইতকৈ কণা মোমায়ে ভাল বোলা কথা ফাঁকিকে সোঁৱৰি তাকে চলাই মেলি আছোঁ। প্ৰকাণ্ড আকৃতিৰ অ'ল্ড মডেলৰ স্কুটাৰখন প্ৰথম কেইদিনমান ভালদৰে চলিছিল। মই অ'ল্ড ইজ গ'ল্ড বুলি কৈ দুই একৰ আগত ফিতাহিও মাৰিছিলোঁ। কিন্তু মোৰ ফিতাহিৰ ফালে বুঢ়া আঙুলি প্ৰদৰ্শন কৰি স্কুটাৰে লাহে লাহে নিজৰ মূৰ্তি ধৰিবলৈ ল'লে। কেতিয়া কি ৰূপ ল'ব, কেতিয়া ওফোন পাতি মাজ ৰাস্তাত ৰুই দিব, স্বয়ং বিশ্বকৰ্মাই ৱাদিহ নোপোৱাৰ দৰে হ'ল। কেতিয়াবা হয়তো একেটা কিকতে ষ্টাৰ্ট হ'ব, কিন্তু কেতিয়াবা আকৌ হাজাৰ বিজাৰ কিক মাৰি থাকিলেও তাৰ ষ্টাৰ্ট হোৱাৰ কোনো লক্ষণেই দেখা নাযায়। বাটত গৈ থাকোঁতে কেতিয়াবা ছাইলেঞ্চাৰ পাইপেদি ক'লা ধোঁৱা ওলাই গোটেইখন ধোঁৱা কোঁৱা কৰি দিব। আকৌ কেতিয়া কাষৰ ঢাকনি খোল খাই বাটত পৰি যাব তাৰ কোনো হিচাপেই নাই। মুঠতে তেতিয়াৰ পৰাই স্কুটাৰখনে মোক জ্বলা কলা কৰি মাৰিছে। আজিৰ পৰা প্ৰায় 5 মাহমানৰ আগৰ কথা, আমাৰ ঘৰত সিদিনা কিবা এটা অনুষ্ঠান আছিল। আলহীৰ সংখ্যা বেছি হোৱাত ৰাতি শুবৰ বাবে ওচৰৰে পেহীৰ ঘৰলৈ যাব লগা হ'ল। মোৰ লগতে মহাদেউ এজন ওলাল। মহায়ে বুদ্ধি দিলে, বোলে ৰাতিখন খোজকাঢ়ি যোৱাতকৈ স্কুটাৰখনকে লৈ যোৱাটো ভাল হ'ব। ময়ো ভাবিলোঁ বোলো কথাটো হয়, গতিকে লৈ গ'লোঁ স্কুটাৰ। মেলি থোৱা জপনাই দি স্কুটাৰ নি চিধাই পেহীৰ ঘৰৰ বাৰাণ্ডাৰ ওচৰ পোৱালৈকে। ষ্টাৰ্ট বন্ধ কৰিবলৈ নৌপাওঁতেই আমাক আচৰিত কৰি পেহী সমন্বিতে পেহীৰ তিনিওজনী ছোৱালী দেখোন উৰুলি দি দি বাহিৰলৈ খৰধৰকৈ ওলাই আহিল। তাতোতকৈ বেছি আচৰিত হ'লোঁ যেতিয়া দেখিলোঁ যে বাহিৰলৈ ওলাই আহি উৰুলি দিয়া বন্ধ কৰি পেহীয়ে পেটত ধৰি উৰাই ঘূৰে হাঁহিবলৈ ধৰিলে। লগতে যোগ দিলে ছোৱালীকেইজনীও। অলপৰ পাছত যেনিবা হাঁহি বন্ধ হ'ল, তেতিয়াহে পেহী আচল কথাটো ক'লে। আচলতে স্কুটাৰৰ শব্দ আৰু জোকাৰণিত সিহঁতে ভূমিকম্প আহিছে বুলি ভুল কৰি তেনেকৈ ওলাই আহিছিল। সিদিনা বিছনাত পৰাৰ বহুত পাছলৈকে মহাদেৱে হাঁহি সামৰিব পৰা নাছিল। মোৰ অৱস্থাৰ কথা নখোলোঁ এইবা। কথাটো জনাজনী হোৱাৰ পাছত ওচৰৰ অঘাইদং কেইটামানে স্কুটাৰখনৰ নাম দিলে ভূঁইকপ ট্ৰেভেলছ। সেইটো ঘটনাৰ কিছুদিনৰ পিছতে নামৰূপৰ পৰা মাজুমাহী আহিল ফুৰিবলৈ বুলি। মাহীৰ ইচ্ছা আমাৰ ঘৰতে থাকি মোৰ স্কুটাৰখনতে উঠি ওচৰ পাজৰৰ মিতিৰ কুটুমবিলাক ফুৰিব। কিন্তু মইহে জানো স্কুটাৰখনৰ কণ্ডিশ্যন কেনেকুৱা, গতিকে কেইবাদিনো নানা অজুহাত দেখুৱাই স্কুটাৰত ফুৰাৰ কথা তল পেলাই ৰাখিলোঁ। কিন্তু অৱশেষত মাৰ বকনি আৰু মাহীদেউৰ ফুলা লুচিৰ দৰে ওফন দি থকা মুখৰ আগত তিষ্ঠিব নোৱাৰি স্কুটাৰখন উলিয়াবলৈ বাধ্য হ'লোঁ। মনতে 33 কোটি দেৱতাৰ নাম স্মৰণ কৰি স্কুটাৰৰ কিকত ভৰি দিলোঁ। কিনো ঈশ্বৰৰ ইচ্ছা জানো স্কুটাৰ দেখোন একেটা কিকতে ষ্টাৰ্ট হ'ল। মাহীয়েও পৰম আনন্দত পিছৰ ছিটত বহি ল'লে গপচত। যাত্ৰা আৰম্ভ হ'ল। প্ৰায় 1 কিলোমিটাৰমান বাট স্কুটাৰৰ কোনো কমপ্লেইন নাই। এনেতে হঠাতে ছাইলেঞ্চাৰ পাইপেদি ক'লা ধোঁৱা ওলাবলৈ ধৰিলে। কিন্তু সেই সময়ত ধোঁৱাই ওলাইছে নে জুয়ে ওলাইছে এইবোৰ মোৰ বাবে গুৰুত্বপূৰ্ণ নহয়, কাৰণ স্কুটাৰখন যে ইমান দূৰ বন্ধ নোহোৱাকৈ চলি আহিছে সেইটোৱে মোৰ বাবে বহুত। কিন্তু স্পীড ব্ৰেকাৰ এটা অতিক্ৰম কৰিবলৈ গৈ স্পীডটো অকণমান কমাওঁতেই স্কুটাৰে ধৰিলে নহয় ভতি, কথা নাই বতৰ নে ষ্টাৰ্ট বন্ধ। মাহীক নামিবলৈ কৈ ৰাস্তাৰ কাষলৈ স্কুটাৰখন নি লেখি লেখি 65টা কিক মৰাৰ পাছতো স্কুটাৰৰ ওফোন ভঙাৰ কোনো লক্ষণ চকুত নপৰিল। ভৰ দুপৰীয়া সেই থিয় ৰ'দত স্কুটাৰ ষ্টাৰ্ট কৰাৰ অপচেষ্টা কৰি মই গোটেই মানুহটো ঘামি জামি জুৰুলি জুপুৰি হ'লোঁ। কপালৰ আৰু ডিঙিৰ ঘামখিনি ৰুমালেৰে মচি লৈ মাহীৰ ফালে চাওঁতে দেখিলোঁ মাহীয়ে ছাতিটো মেলি লৈ মূৰে কপালে হাত দি ৰাস্তাৰ মাজতে বহি পৰিছে। মাহীৰ অৱস্থা দেখি সেই বিপদৰ মাজতো মই হাঁহি সামৰিব নোৱাৰিলোঁ। কোনো লাভ নাই বুলি জানিও আৰু 15টামান কিক মাৰোঁ বুলি সাজু হওঁতে দেখিলোঁ মাহীয়ে পোন ছাতি উঠি অহা বাটেদি ফোঁফুৱাই উভতি খোজ লৈছে।
উপায় নাপায় ময়ো মাহীৰ পথকে অনুসৰণ কৰাৰ সিদ্ধান্ত ললোঁ। ইয়াৰ পাছত আগে আগে ছাতিটো লৈ মাহী আৰু পাছে পাছে বিয়াগম স্কুটাৰখন ঠেলি ঠেলি মই আধা ঘণ্টামানৰ মূৰত ঘৰ পালোহি। আৰু সেইদিনাই কাণত ধৰি শপত খালোঁ যে পৰাপক্ষত আৰু কোনোদিনে এইখন স্কুটাৰত ভুলতো হাত নিদিওঁ। ইমান দিনে সেই প্ৰতিজ্ঞা আখৰে আখৰে পালন কৰি আহিছিলোঁ, কিন্তু এই জুনুকাজনী আহি সকলোবোৰ পণ্ড কৰি দিলে নহয়। তাইৰ ঠেন ঠেননিৰ কবতে আগৰ কথাবোৰ পাহৰি স্কুটাৰ উলিয়াই আনি এতিয়া এই অৱস্থা। আকাশ পাতাল ভাবি থাকিব নালাগে, মানুহবোৰ কমতে ইয়াৰ পৰা যাওঁগৈ ব'লা, চাইকেলৰ মালিক আহিলে আকৌ বা কি বিপদে দেখা দিয়ে। বহুত দেৰি মূৰত জুনুকাই মুখ খুলিলে। তাইৰ কথাতে মোৰ সম্বিত ঘূৰি আহিল। হয়তো ইয়াত অনাহকত ৰৈ থাকি নিজৰ বিপদ মাতি অনাতকৈ সোনকালে গুচি যোৱাটোৱে ভাল হ'ব দেখোন। তাইৰ কথাকে সমৰ্থন কৰি তাইক ছিটত বহিবলৈ ইংগিত দি কিকত ভৰি দিলোঁ। ঔৰি দাদা কেনে যায়, ৰ'ব ৰ'ব। পাছফালৰ পৰা কাৰোবাৰ মাত শুনি ঘূৰি চাওঁতে দেখিলোঁ ৰঙা চোলা পিন্ধা লেংপেংকৈ ওখ ডেকা এজন আমাৰ ফাললৈকে খৰ খোজেৰে আহি আছে। তেওঁ আহিয়ে চাইকেলখন তন্ন তন্নকৈ চালে। সেইজনে যে চাইকেলৰ গৰাকী তাক বুজিবলৈ আৰু বাকী নাথাকিল। আপুনি বাৰু ইমান দাঁতিত ৰখাই থোৱা চাইকেলখন খুন্দিয়াব লাগেনে? মুখত অসহ্য বিৰক্তিৰ ভাৱ এটা লৈ ডেকাই ক'লে। মোৰ কিন্তু সেই সময়ত তেওঁৰ লগত তৰ্ক কৰাৰ মুড আৰু শক্তি এটাও নাই। ডেকাৰ সৈতে বুজাপৰা এটালৈ অহাটোৱে ভাল হ'ব বুলি বিবেচনা কৰি তেওঁক উদ্দেশ্য কৰি ক'লোঁ, আপুনি চিন্তা কৰিব নালাগে, চাইকেলখন মেৰামতি কৰিবৰ বাবে যিটো খৰচ পৰিব ময়ে দি দিম। আপুনি মাত্ৰ কিমান খৰচ পৰিব তাৰ মোটামুটি হিচাপ এটা দি দিয়ক। অলপ সময় কথাৰ কটাকটি দৰদাম মৰাৰ পিছত ডেকাই 300 টকাত মান্তি হ'ল। ইতিমধ্যে পেট্ৰল আদি ভৰাই পুলিচক দি মোৰ হাতত ৰৈছিলগৈ মাত্ৰ 200 টকা। জুনুকাৰ পৰা 100 টকা ধাৰলৈ লৈ কোনোমতে 300 টকা এটা মিলাই ডেকাৰ হাতত দিলোঁ। আপুনি অলপ দেৰি চাইকেলখনৰ ওচৰতে ৰওক, মই ঠেলা এখন বিচাৰি আনি চাইকেলখন লৈ যাম। এইবুলি কৈ ডেকা মুহূৰ্ততে সেইখিনিৰ পৰা অন্তৰ্ধান হ'ল। ইয়াৰ পিছত প্ৰায় 20 মিনিটমান সময় চাইকেলখন ৰখি কটালোঁ, কিন্তু তেতিয়ালৈকে ঠেলাটো বাদেই ডেকাৰক দেখা দেখি নাই। ইপিনে জুনুকাৰ অস্বস্তি বাঢ়ি গৈ আছে। এই মই মোৰ কৰিবলগাখিনি কৰিলোঁ, এতিয়া চাইকেল পৰি থাকে ভাল কৰে সেইটো মালিকৰ কথা। ইমান সময় যি ৰ'লোঁ ৰ'লোঁ আৰু দেই, মনতে ভাবি চিধাই স্কুটাৰ ষ্টাৰ্ট কৰি দিলোঁ। জুনুকাক উঠিবলৈ কৈ মই ভালদৰে ছিটত বহিবলৈ নাপালোঁৱেই। দেখিলোঁ দুহাতে দুটা ভৰ্তি মোনা লৈ এজন বুঢ়া মানুহ চিঞৰি চিঞৰি আমাৰ ফালে খৰ খোজেৰে আহি আছে। আহিয়ে বেগ দুটা থৈ তেওঁ চাবি এপাত উলিয়াই ভগা চাইকেলখনৰ তলাটো খুলিলে। এইবাৰ মানুহজন আমাৰ ফালে আগবাঢ়ি আহিল। হে ৰাবোপা, ভগা চাইকেলখন লৈ মই এতিয়া 8 মাইল বাট কেনেকৈ যাম হে? মোৰ ওচৰত এতিয়া কণা পাই এটাও নাই। ইপিনে তুমি মোৰ চাইকেলখন ঠিক ঠাক কৰি দিব লাগিব। বুঢ়া মানুহজনৰ কথাই মোৰ চিন্তা তাউল লগাই দিলে। তাৰমানে ঠেলা আনিবলৈ যোৱাজন চাইকেলৰ গৰাকী নহয়। সুবিধা বুজি মোৰ পৰা 300 টকা সৰকাই উধাও হ'ল সি। মই চকুৰে সৰিয়হ ফুল দেখিলোঁ। এতিয়াতো মোৰ হাতত ফুটা কৰি এটাও নাই, কি কৰোঁ? কিং কৰ্তব্য বিমোহ হৈ জোৰে স্কুটাৰ ততে এৰি থৈ ফুটপাথৰ ওপৰতে মূৰে কপালে হাত দি মই বহি পৰিলোঁ।